প্ৰথম কুৱেশ্যনটো দিছে প্ৰথম কুৱেশ্যনটো দিছে চোৱা অলপমান ডাঙৰ কৰি লৈছো বুজি দিম লগা হলে প্ৰথম কুৱেশ্যন টো দিছে কি দিছে চোৱা চতুৰ্ভুজ এ বি চি ডিত চতুৰ্ভুজ এ বি চি ডিত এ বি চি ডিত এ চি আৰু এ ডি আমাৰ কি বুলি কৈছে কোৱা সমান বুলি কৈছে কি বুলি কৈছে কোৱা এ চি আৰু এ ডি সমান বুলি কৈছে কেতিয়াবা ডায়েগ্ৰামটো কিন্তু তোমালোকৰ এ চি আৰু এডি যদি নিদিয়েও যদি তোমালোকে দেখিছা যে এই চাইনটো দেখিছা নে এই চাইনটো যদি এই চাইনটো এনেকে তোমালোকে দিয়া থাকে তাৰমানে এই চাইনটোত মিনিং কি হব জানানে যে এ ডিৰ লগত আমাৰ কি হ'ব কোৱা এ চি টো আমাৰ কি হৈ থাকিব সমান হৈ থাকিব বুজি পাইছা কথাখিনি এ ডিৰ লগত আমাৰ থাকিব কোৱা এ চি তোমাৰ সমান হৈ থাকিব অকে এ বি এ এক সমুদ্ধি খণ্ডিত কৰিছে কি কৰিছে কোৱা এ বি যিডাল ৰেখা আছে এই এ বিৰেখাডালে কি কৰিছে কোৱা এ বি বাহুটোৱে আমাৰ কি কৰিছে এংগল এক আমাক কি কৰিছে সমুদ্ধি খণ্ডিত কৰিছে মানে সমুদ্ৰিক খণ্ডিত কৰিছে মানে কি হয় যিটো কোন আছিলে সেই কোনটো দুটা ভাগত ভাগ কৰিছে যিটো কোন আছিলে সেই কোনটো কি কৰিছে কোৱা দুটা ভাগত ভাগ কৰিছে আৰু এই ভাগ কৰা কোন দুটা মই যিটো কালাৰ কৰি দিছোঁ এই ভাগ কৰা কোন দুটাও আমাৰ কি হ'ব কোৱা সমান হ'ব কাৰণ সমুদ্ধি খণ্ডিত সমানত আমাৰ কি কৰিছে ক দুটা ভাগ কৰিছে তাৰমানে আমি কি কব পাৰো চোৱা এংগল চি এ বি এংগল চি এ বি ৰ লগত এংগল আমাৰ কি হৈ যাব ক বি চি কি হৈ বি এ ডি কি হব কোৱা সমান হব সমুদ্ৰি খণ্ডিত কৰিছে হয়নে এতিয়া আমাক কি কৈছে যে দেখুওৱা যে দেখুওৱা যে কালাৰটো অলপ চেঞ্জ কৰো কি দিছে চোৱা দেখুওৱা যে এ বি চি যিটো ত্ৰিভুজ এ বি চি আছে চন কৰা তোমালোকে এইটো এ বি এন চি আৰু কি দি আছে কোৱা এ বি এন ডি আমাক কি দেখুৱাব পৰিছে যে সৰ্বসম দেখুৱাব পৰিছে এই চিন্মটোৰ মিনিংটো কি হয় কোৱা সৰ্বসম দেখুৱাব পৰিছে আৰু বি চি আৰু বি ডি সম্পৰ্কে তুমি কি ক'বা আমাক ক'ব দিছে যে বি চি আৰু বিডিৰ সম্পৰ্কটো আমাৰ কি হ'ব ভালদৰে মন কৰিবা চাবা ভালদৰে মন কৰিবা ভালদৰে মন কৰিবা দেই লিখি থৈ দিছো দেই তোমালোকে চাবা কি হব আমাক দেখুৱাব কি দিছে যে আমাক এইটো দেখুৱাব দিছে সৰ্বসমূহ দেখুৱাব দিছে হয় নাই ত' সৰ্বসমূহ দেখুৱাবলৈ হলে আমি কি পাইছিলো তিনিটা আমি চৰ্ত পঢ়িছিলো প্ৰথম চৰ্তটো আমি কি পঢ়িছিলো আমি কি পঢ়িছিলো প্ৰথম ভিডিঅ'টোত আমি পঢ়িছিলো যে আমি যোৱা ভিডিঅ'টোত পঢ়িছিলো যে আমি চৰ্ত কি তিনিটা প্ৰথম চৰ্ত পাঁচটা আছিলে মই তোমালোক কৈছিলোঁ যে সৰ্বসন্মত দেখুওৱা চৰ্ত আমাৰ কেইটা আছিলে কোৱা পাঁচটা আছিলে হয় নাই যিহেতু আমি কি পঢ়িছিলোঁ আমি আমি পঢ়িছিলোঁ চৰ্ত প্ৰথম চৰ্তটো আমি কি পঢ়িছিলোঁ চোৱা বাকো বা নহয় নহয় অঁ বা কো বা প্ৰথমটো আমি কি পঢ়িছিলোঁ কোৱা বা কো বা মানে বাহু কোন বাহু প্ৰথমটো দ্বিতীয়টো আমি কি পঢ়িছিলোঁ কোৱা দ্বিতীয়টো আমি কৰিছিলোঁ কি কো বা কো দ্বিতীয়টো আমি কি পঢ়িছিলো কোৱা কো বা কু আৰু এটা কি পঢ়িছিলোঁ যে নাম্বাৰ থ্ৰী পঢ়িছিলোঁ কু কো বা মানে কোন কোন কি কোৱা কুকু বা মানে কি আছিলে কোন কোন বা হু হয় নাই তো এই তিনিটা চৰ্ত মই তোমালোকৰ যোৱা ক্লাছৰ ভিডিঅ'ত যিটো যোৱা ভিডিঅ' আছিলে সেই ভিডিঅ'টো মই তোমালোকক বুজাই দিছিলোঁ হয়নে তো এতিয়া আমি এই শৰ্ত তিনিটা ব্যৱহাৰ কৰি আমি এইবোৰ কি কৰিব ট্ৰাই কৰিম কোৱা এই আমি এই যিটো তোমালোকক প্ৰুফ কৰিব দিছে সেই প্ৰুভ কৰিব দিয়া আমি কুৱেশ আমি কৰিম চাবা ভালদৰে মন কৰিবা চোৱা শুনিবা যিহেতু যদি আমি এ বি চি আৰু এ বি টি ট্ৰাইংগলটো যদি আমি কি দেখুৱাব লাগে সৰ্বসমূহ দেখুৱাব লাগে সৰ্বসমূহ দেখুৱাব লাগিলে তোমালোকে মন কৰিবা যে এই বাহুটোৰ লগত এই বাহুটো আমাৰ কি বুলি কৈছে ক সমান বুলি কৈছে যে ত্ৰিভুজ এ বি চিৰ এ চি বাহুৰ লগত এ ডি বাহু আমাৰ সমান বুলি দিয়া আছে দিয়া আছে হয় যিহেতু এ বি ৰেখাডালে যিহেতু এ বি ৰেখাডালে খণ্ডিত কৰিছে তেনেহলে আমাৰ এই কোনটোৰ লগত এই কোনটো আমাৰ কি হৈ যাব সমান আৰু তোমালোকে যে এ বি চি আৰু এ বি ডি ত্ৰিভুজৰ এ বি বাহুটো আমাৰ কি হ'ব কোৱা সাধাৰণ বাহু সাধাৰণ বাহু মানে কি বুজাইছে কমন চাইড কমন চাইড মানে হৈছে দুইটা ত্ৰিভুজত থকা এটা আমাৰ কি হ'ব কোৱা সম মানে কমন কি হব কোৱা বাহু হয় নাই তাৰমানে আমি কি কব পাৰো কোৱা বাহু এইটো বাহু লগত এইটো বাহু সমান এইটো কোনৰ লগত সমান আৰু এইটো বাহু আমাৰ গতিকে আমাৰ বাহু কোন বাহু বাহু কোন বাহু চৰ্তমতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ যাব কোৱা সৰ্ব সম হৈ যাব দুইটা ত্ৰিভুজ আমাৰ কি হব কোৱা সৰ্ব সম হৈ যাব ত এতিয়া এইটো চোৱা এইটো থোৱা মই লিখিয়ে থৈ দিছো কি হব চোৱা সদায় তোমালোকে সদায় তোমালোকে কুৱেশ্যনটোত কি দিয়া আছে সেই কুৱেশ্যনটো চলিউচনটো লিখোতে মন কৰিবা যে দিয়া আছেতো সদায় তোমালোকে লিখিবা আৰু এটা টপিক লিখিবা যে প্ৰমাণ কৰিব লাগে যে এইখিনি বস্তু চিষ্টেমেটিকেলি লিখি লবা ঠিক আছে দিয়া আছে কি দিয়া চোৱা এ বি চি ডি চতুৰ্ভুজৰ এ চি আৰু এ ডি এ চি আৰু এ ডি আমাক কি বুলি কৈছিলে সমান বুলি কৈছিলে হয় নাই আৰু কৈছে যে এ বি এ এক কি কৰিছে সমুদ্ৰি খণ্ডিত কৰিছে এ বি এ এক সমুদ্ৰি খণ্ডিত কৰিছে এন প্ৰমাণ কৰিব লাগে যে প্ৰমাণ কৰিব লাগে যে এ বি চি আৰু এ বি ডি তাৰমানে এ বি চি আৰু এ বি ডি আমি কি কৰিব লাগে সৰ্বসমূহ দেখুৱাব লাগে লিখি থৈ দিছো চোৱা এ বি চি আৰু এ বি ডিৰ এ চি আৰু এ ডি চোৱা এ চি সমান কি হব ক এডি হব দিয়া আছে এ চি সমান কি হব ক এমাক দিয়া আছে এংগল চি এ বি আৰু এংগল ডি এ বি তাৰমানে কি হব চি এ বি মানে এইটো এংগল আৰু এইটো এংগল আমাৰ কি হৈছে কোৱা সমান হৈ আছে কাৰণ আমাক কি কৈছে কোৱা এ বি এংগলিছ এংগল চাইদ মানে বাহু কোন বাহু চৰ্তমতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ যাব ভাই কি হৈ যাব ভাইটি সেইটো আমাৰ কি হৈ যাব কোৱা সৰ্বসম হৈ যাব হয়নে সৰ্বসম হৈ যাব কিন্তু এটা কুৱেশ্যন কৰিছে তোমালোকে মাজৰ সম্পৰ্ক কি বি চি আৰু বিডি মাজৰ সম্পৰ্ক কি মই যোৱাটো ভিডিঅত তোমালোকক কৈছিলোৱে যে যদি দুটা ত্ৰিভুজ যদি আমাৰ সমান হৈ যায় চৰি সৰ্বসমূহ তেতিয়া আমাৰ কি হব কোৱা তাৰ যিবোৰ অনুৰোপ বাহু আৰু অনুৰূপ কোন থাকিব সেইবোৰ আমাৰ কি হৈ যাব কোৱা সমান হৈ যাব তাৰ কাৰণে কি আছিল চৰ্তটো কোৱা চি পি চি টি ইংলিছত তাক কি বুলি কয় কোৱা কৰেেন ট্ৰায়েংগল কংগুৱেন মানে সৰ্বসমূহ ত্ৰিভু বুজি পাইছা কথাটো সুধিছে বি চি আৰু বিডিৰ মাজত সম্পৰ্ক কি তোমালোকে কবই পাৰিবা যে এই বি চিৰ লগত বিডি আমাৰ কি হৈ যাব সমান হৈ যাব কাৰণ এ বি চি আৰু এ বি ডি যদি আমাৰ সৰ্বসম হয় ত' বি চিৰ অনুপত আমাৰ কি আছে কোৱা বিডি বাহুতো আছে সেইকাৰণে আমি কব পাৰিম যে বি চি সমান কি হৈ যাব ক বি হৈ যাব ইয়াতে মই ধুনীয়াকে লিখিয়েই দিছো যে চোৱা বি চি সমান আমাৰ কি হৈ যাব চোৱা বি চি সমান বি চি সমান বিৰিব কাৰ সৰ্বসমত ত্ৰিভুজৰ অংশ তাৰমানে কি হয় কোৱা বি সৰ্বসমত ত্ৰিভুজৰ আমাৰ কি হৈছে ক অংশ আছে নহলে তোমালোকে ডাইৰেক্ট এনেকেও লিখিব পাৰা কোৱা চি পি চি টি কি লিখিব পাৰা কোৱা চি পি চি টি এইটোৱে আছিল কুৱেশ্যন নম্বৰ ওৱান তোমালোকে যদি বুজি পাইছা আমাৰ ভিডিঅ'টো লাইক কৰি দিবা আৰু বন্ধু বৰ্গৰ মাজত কি কৰি দিবা কোৱা শ্বেয়াৰ কৰি দিবা ঠিক আছে অ'কে যদি বুজি পাইছা তোমালোকে ধুনীয়াকৈ এইটো নোট কৰি ল'বা ডায়েগ্ৰামটো তোমালোকৰ ইয়াতে আঁকাই আছে মই নেক্সট কুৱেশ্যনটো লৈ আগবাঢ়ো অ'কে নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো চোৱা অলপ ডাঙৰ গ'ল লৈছোঁ অ'কে চোৱা কুৱেশ্যনটো চোৱা কুৱেশ্যনটো কি দিছে চোৱা এ বি চি ডি এটা চতুৰ্ভ যি আৰু বি চি য'ত এ ডি আৰু বি চি আৰু এংগল ডি এ বি তাৰমানে চোৱা এই এংগল এইটো দিছে ডি এ বি ডি এ বি আৰু এংগল চি বি এংগল চি বি এ আমাক কি বুলি কৈছে কোৱা সমান বুলি কৈছে হয় নাই প্ৰমাণ কৰা যে এংগল এ বি ডি এংগল এ বি ডি আৰু এংগল কি লিখা হৈছে ক বি চি ভালদৰে মন কৰিবা এই কুৱেশ্যনটো মই অলপমান তোমালোক কাটি লিখো আৰু চাবা অলপমান এই ত্ৰিভুজটো অলপমান মই চেপাৰেট ছেপাৰেটকৈ কৰি বুজাই দিওঁ অ'কে লিখাখিনি মই ধুনীয়াকৈ ঠিকে থৈ দিছোঁ যদি মই ত্ৰিভুজ দুটা চেপাৰেটকৈ লিখোঁ এটা আমাৰ কি হ'ব চ' এনেকুৱা ধৰণৰ হ'ব এটা কি হ'ব এটা হ'ব তোমাৰ এ বি ডি হয় নাই আৰু এটা হ'ব তোমাৰ এ বি চি মই ছেপাৰে এনেকুৱা হ'বনে চোৱা যে এটো এ হ'ব এইটো কি হ'ব কোৱা বি এন চি হ'বা ঠিক আছে এইকাৰণে ভাগ কৰি লিখিছো যাতে তোমালোকে অলপ মানে অসুবিধা নহয় যাতে বুজোতে ঠিক আছে মন কৰিবাচোন এতিয়া কি দিছে এতিয়া কি দিছে চাবা দিয়া আছে আমাক কি দিছে কোৱা এ ডিৰ লগত বি চি আমাক কি বুলি কৈছে কোৱা সমান বুলি কৈছে এ ডি বাহুটোৰ চি বি এ সমান কথাখিনি হয় আৰু তোমালোকে মন কৰা যে ইয়াতেও তোমাৰ এ বি বাহুটো আছে ইয়াতেও তোমাৰ এ বি বাহুটো আছে তাৰমানে এ বি বাহুটো দুইটাতে যদি আছে তো এ বি বাহুটো দুটা দুইটা ত্ৰিভুজৰ কাৰণে কি হৈ যাব সাধাৰণ বাহু হৈ যাব বুজি পাইছা এ বি বাহুটো কি হৈ যাব কোৱা দুইটা ত্ৰিভুজৰ কাৰণে কি হৈ যাব কোৱা সাধাৰণ বাহু হৈ যাব ত বাহু কোন বাহু চৰ্তমতে বাহু কোন বাহু চৰ্তমতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ যাব কোৱা সৰ্ব সম হৈ যাব প্ৰথমটো কাৰিক সৰ্ব সম হৈ যাব অকে নেক্সট নাম্বাৰ দুইটো কি সুধি চোৱা নাম্বাৰ টুটো কি কৈছে চাবা যে বি ডি আৰু এ চি বি ডি ইকুৱেল দেখাব লাগে এ চি দেখাব লাগে আকৌ সেই ত্ৰিভুজটো লৈ গৈছো চাবাচোন মন কৰিবা বি ডি ইজলটো আমাৰ এ চি হব নে নহয় কোৱা আৰে বি ডি ইজলটো এ চি হবই কাৰণ চোৱা কিয় হ'ব যিহেতু ত্ৰিভুজ ডি এ বি যিহেতু ত্ৰিভুজ ডি এ বি আৰু ত্ৰিভুজ আমাৰ কি হব কোৱা চি এ বি সৰ্বসম হৈ যাব সৰ্ব সম হৈ যাব সৰ্বসম হলে আমি কি কব পাৰো কোৱা বি ৰ লগত আমাৰ কি হৈ যাব কোৱা এ চি টো আমাৰ ইকুৱেল হৈ যাব কাৰণ কি হ'ব কোৱা চি পি চি টি কণ্ডিং পাৰ্ট অফ কংগেন ট্ৰাইংগল মানে সৰ্বসন্মত ত্ৰিভুজৰ এটা কি হৈ যাব কোৱা এইবোৰ দুইটা আমাৰ কি হ'ব কোৱা অংশ হৈ যাব বুজি পাইছা ক্লিয়াৰ হৈছে নাম্বাৰ টু এংগল বি এংগল এ বি ডিৰ লগত আমি কি দেখাব লাগে এংগল বি এ চি ইকুৱেল দেখাব লাগে তো আকৌ চোৱা তুমিলে আকৌ মন কৰা যে এ বি ডি তাৰমানে এইটো এংগল এ বি ডিৰ লগত আমি কি দেখাব লাগে কোৱা এ বি দিলত আমি দেখাব লাগে বি এ চি তাৰমানে হয় নে ত' বি এ চি এই বি টো তোমাৰ ইয়াৰে হয় দেই বি এ চি আমি ইকুৱেল দেখাব লাগে হব নে নহয় চোৱা এইটো এটা সৰ্বসন্মত ত্ৰিভুজৰ এইটো কি হ'ব এটা কোন হব এইটো কোন হব এই এংগলটোৰ অনুৰূপত কি আছে কয় এই এংগলটো আছে ত' আমি কি ক'ব পাৰো চৰি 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 আমি কি দেখাব লাগে অ ঠিকেই আছে আমি দেখাব লাগিছিলে কি এক মিনিট ৰ'ব চাই লওঁ যে এ বি ডিৰ লগত বি এ চি ইকুৱেল দেখাব লাগে তাৰমানে এ বি ডিৰ লগত বি এ চি আমি ইকুৱেল দেখাব লাগে ত' ইয়াৰে যিটো এ বি ডি আৰু এইফালে কি হ'ব ক বি চি ত' এ বি ডিৰ অনুপত কি আছে ক বি এ চি আছে ত' আমি কি ক'ব পাৰোঁ যিহেতু ত্ৰিভুজ এ ডি বি আৰু ত্ৰিভুজ এ বি চি যদি আমাৰ সৰ্বসমূহ হ'ব ত আমি কি ক'ব পাৰিম যে এংগল এ বি ডি আৰু কোন এ বি এ চি আমাৰ কি হৈ যাব সমান হৈ যাব কাৰণ চি পি ডাই কি কব পাৰা কোৱা চি পি চি টি হিচাপে তোমালোকে লিখি দিবই পাৰা ঠিক আছে মানে সৰ্বসম ত্ৰিভুজৰ অংশ ত' এতিয়া এই বস্তুটো তোমালোকে চোৱা এইটো মই প্ৰুফটো লিখি দিছো চাচোন ভালকে মন কৰিবা প্ৰুফটো চোৱা মই ধুনীয়াকে লিখিছো অকে চোৱা যিটো কৈছো মই এইটোকে লিখা আছে শুনিবা ঠিক আছে দিয়া আছে আকৌ কৈছো দিয়া আছে এ বি চি ডি এটা আমাক কি দিয়া আছে কোৱা চতুৰ্ভুজ দিয়া আছে য'ত এ ডি আৰু বি চি আমাক কি কৈছে কোৱা সমান কৈছে লিখিছো এ ডি আৰু বি চি সমান আৰু এংগল ডি এ বি ৰ লগত এংগল চি বি আমাক সমান দেখ আছে আমি কি ক'ব লাগে যে প্ৰমাণ কৰিব লাগে যে এইখিনি যিখিনি আছে কুৱেশ্যন তিনিটা কুৱেশ্যন লিখি দিবা প্ৰমাণ কৰিব লাগে যে যিখিনি আছে কুৱেশ্যন তিনিটা লিখি দিবা প্ৰমাণটো চাবা যিটো মই তোমালোক অলৰেডি কলোয়ে যে ত্ৰিভুজ এ বি ডি আৰু ত্ৰিভুজ বি এছ চিত আমাৰ কি হ'ব কোৱা এডিৰ লগত এডিৰ লগত আমাৰ কি হ'ব চবা কি হব এডিৰ লগত আমাৰ কি হব বি চি সমান এডিৰ লগত বি চিন্তা এ বি আৰু বি এ কি হব কোৱা এ বি আৰু বি এটা আৰু বি আমাৰ কি হ'ব হৈ গল ঠিক আছে আৰু ডি এ বি আৰু কি হব কোৱা চি বি এ আমাৰ কি হ'ব সমান হব দিয়া আছে এডি এ বি এডি এ বি ৰ লগত বি এ সমান হব আৰু ডি এ বি আৰু বি এ চি বি এ আমাক কি দিয়া আছে দিয়া আছে হয়নে ত' আমি কি কব পাৰো কোৱা বা কু বা চাইড এংগল চাইড শ্বৰমতে দুইটা ত্ৰিভুজু এ বি ডি আৰু বি এ চি আমাৰ এ চি আৰু এ চি বি ডি আৰু এ চি আমাৰ কাৰণ সৰ্বাংগ সম ত্ৰিভুজৰ আমাৰ কি হৈ যাব কোৱা বাহু হৈ যাব ঠিক আছে নেক্সট তুমি চোৱা এ বি ত্ৰিভুজ যিহেতু আমাৰ কি হ'ব এইটো যিহেতু এ বি ডি ত্ৰিভুজ আৰু বি এ চি ত্ৰিভুজ যদি আমাৰ সৰ্বসমূহ হয় আমি এক নম্বৰ প্ৰুফে কৰিছো লিখিছো প্ৰমাণ কৰিছো যদি এ বি ডি আৰু বি এছ চি যদি আমাৰ এ বি আৰু বি এছ চি আমাৰ যদি সমান হয় আমি ক'ব পাৰো যে চি পি চি টি ইয়াতে লিখিব পাৰো কোৱা চি পি চি টি লিখিব পাৰা তোমালোকে ঠিক আছে চি পি চি টি মতে আমি কি ক'ব পাৰিম কোৱা এ বি ডি কোন আৰু বি এছ চি কোন আমাৰ কি হৈ যাব কোৱা সমান হৈ যাব অকে সৰ্বা এইটো ভুল হৈছে দেই এইটো স্পেলিংটো ভুল হৈছে ত' সৰ্বাংগ সমত্ৰীভুজ এইটো কি ক'ব কোৱা সৰ্বাংগ সমত্ৰিভোজ সৰ্বাংগ সমত্ৰিভু সম ত্ৰিভু ঠিক আছে সৰ্বাংগ সম ত্ৰিভুজ সৰ্বাংগত সময়ত ত্ৰিভুজৰ আমাৰ কি হৈ যাব কোন হৈ যাব গতিকে আমাৰ এই দুটা ত্ৰিভু কি হ'ল আমি দুই নম্বৰ প্ৰমাণটো দুই নম্বৰ যিটো আমাৰ কুৱেশ্যন আছিলে সেই দুই নম্বৰ কুৱেশ্যনটো আমি কৰিলোঁ ঠিক আছে ত' নেক্সট আমি কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নাম্বাৰ থ্ৰীলৈ আগবাঢ়িছোঁ চোৱা কুৱেশ্যন নম্বৰ থ্ৰী বহুত একো টান নহয় বহুত ইজি কুৱেশ্যন আছে বামুণ কৰিবা কুৱেশ্যন নাম্বাৰ থ্ৰী চোৱা থ্ৰী নম্বৰ কুৱেশ্যনটো অ'কে চোৱা

এ ডি আৰু বি চি দুডাল কি আঁকিছে ক সমান লম্বে পাইছে এইটো কি হব নব্বৈ ডিগ্ৰী এইটো কি হৈছে এতিয়া কি দিছে কোৱা দেখুৱা যে চি ডি এ বিষ সমুদ্ৰি খণ্ড কৰি সমুদ্ৰি খণ্ডিত কৰিছে তাৰমানে যদি চি ডি এ যদি এ বিষ সমুদ্ৰি খণ্ড কৰিছে অ বিন্দুত অ বিন্দুত যদি সমুদ্ৰি খণ্ড কৰিছে সমুদ্ৰি খণ্ডৰ মিনিংটো কি হৈছে ক তাৰমানে ইয়াক কি কৈছে কোৱা বি অ আৰু আমি কি দেখাব লাগে ক অ অল দেখাব লাগে মন কৰিবা বি অ আৰু যদি আমি অ এ ইকুৱেল দেখাই দিওঁ তাৰমানে বি অ' আৰু এটো যদি আমি ইকুৱেল দেখাই দিওঁ তেতিয়া আমি কব পাৰিম যে চি ডি এ চি ডি এ বি অ বিন্দুত সমুদ্ৰ খণ্ড কৰিছে সমুদ্ৰি খণ্ডিত কৰিছে বস্তুটো বুজি পাইছা নাই কথাখিনি হয়নে তো তাৰ কাৰণে আমি চাব লাগিব চাবা মন কৰিবা মইতো বুজি লৈছো মন কৰিবা তোমালোকে চোৱা কি হ'ব ভালদৰে মন কৰা যদি আমি যদি আমি ত্রিভুজ ত্রিভুজ ও ডি এ ত্রিভুজ ত্রিভুজ ও সি বি ডি এ ও সি বি যদি ও ডিএন ও সি বি মন করি বা এই এটা এই ত্রিভুজ ঠিক আছে এই ত্রিভুজ ও সি এন ও বি ডি ত্রিভুজ দুটা এইটো ত্ৰিভুজ তোমালোকে ভালদৰে মন কৰা যদি আমি কিবাকে যদি আমি কিবা কৈ এই ত্ৰিভুজটোৰ লগত এই ত্ৰিভুজটো আমি কি দেখুৱাব পাৰো দেখুৱাব পাৰো তেতিয়া আমি কব পাৰিম যে এ অ লগত আমাৰ বি সমান হৈ যাব কাৰণ সৰ্বসমত ত্ৰিভুজৰ অনুৰূপ বাহুবোৰ সমান বুজি পাইছা কথাটো সৰ্বসমত ত্ৰিভুজৰ আমাৰ কি হব ক অনুৰূপ বাহুবোৰ সমান ত চাবাচোন মন কৰিবা বহুত ইজি কুৱেশ্যনে চাবা মন কৰিবা এই কোনটো আমাক কিমান দিয়া আছে নব্বৈ ডিগ্ৰী দিয়া আছে হয় তুমি যদি অ ডি এ ত্ৰিভুজু যদি চাওঁ আমাৰ কোন যিটো এ আছে কোন এটো আমাৰ নব্বৈ ডিগ্ৰী দিয়া আছে কোন বি টো আমাৰ কি দিয়া চব্বৈ ডিগ্ৰী দিয়া আছে তাৰমানে এই কোনটোৰ লগত এই কোনটো আমাৰ কি হৈ যাব সমান হৈ যাব এক নম্বৰ সেই হৈছে বুজি পাইছা কথাটো নেক্সট চাবা আমাক কৈছে এই বাহুটোৰ লগত এই বাহুটো আমাৰ সমান কাৰণ সমান লংগ বুলি কৈছে ত বিচিৰ লগত আমাৰ কি হৈ যাব কোৱা এ ডিটো আমাৰ কি হৈ যাব সমান হৈ যাব হয়নে মন কৰিবা মন কৰিবা তোমালোকে কৰেত এই সমান হব কাৰণ কৰা ডি অ' এ তাৰমানে এই কোনটোৰ লগত ৰবা কালাৰটো অলপমান জিলিক মিলিক কৰি দিওঁ চবা মন কৰি বা কোন কৰি দিলো ত ডি অ এৰ লগত আমাৰ কি হৈ যাব কোৱা বি অ' চি টো সমান হৈ যাব কাৰণ এই দুটা আমাৰ কি হৈছে কোৱা বিপ্ৰতীক কোন হৈ আছে আৰু বিপ্ৰতিক কোনবোৰ আমাৰ কি হৈছে কি হয় কোৱা সমান হয় তাৰমানে চাবা বাহু কোন আৰু এটা কি হ'লে কোন আহিলে কোনটো কোনটো আহিব কোৱা কো কু বা কো কু বা তাৰমানে কোন কোন বাহু মতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ যাব কোৱা সৰ্ব সম হৈ যাব বুজি পাইছা বুজি পাইছা যদি বুজি পোৱা নাই কমেণ্টত কমেণ্ট কৰি জনাই দিবা ঠিক আছে যদি বুজি পোৱা নাই কমেণ্টত কমেণ্ট কৰি জনাই দিবা অ'কে সৰ্ব সময় গ'ল আমি দেখুৱাব দিছো সৰ্ব সময় গ'ল তো সৰ্ব সময় যদি হোৱাৰ পিছত আমি কি কব পাৰো কোৱা এয়ৰ লগত আমাৰ বিয় সমান হৈ যাব কাৰণ সৰ্বসমূহ ত্ৰিভুজৰ আমাৰ কি হব কোৱা সৰ্বসমূহ ত্ৰিভুজৰ অনুৰূপ বাহুবোৰ আমাৰ কি হৈ যায় কোৱা সমান হৈ যায় হয় নহয় ত' এতিয়া তোমালোকে চোৱা এই প্ৰুফটো ধুনীয়াকে লিখি থৈ দিছো প্ৰুফটো তোমালোকে চোৱা ল চাবা প্ৰু মন কৰা এইটো যিটো কুৱেশ্যন মই এইটোৱে লিখিছো চোৱা আকৌ কৈছো চোৱা কুৱেশ্যনটো কি দিয়া আছে দিয়া আছে এ বি ৰেখা খণ্ডৰ ওপৰত এ ডি আৰু বি চি লম্বকে ইয়াতে তোমালোকে এটা বস্তু লিখিব পাৰা এ বি আৰু এক মিনিটৰ পৰা কালাৰটো এ বি আৰু বি চি লম্বি লম্বি লিখি দিব পৰা কম্ব কি হ'ব কোৱা বি চি টো কাটি কি হ'ব কম্ব ঠিক আছে এ বিষা খণ্ডৰ এ ডি আৰু বি চি আমাৰ কি হ'ব কোৱা সমান লম্ব প্ৰমাণ কৰিব লাগে যে আমি কি প্ৰমাণ কৰিব লাগে চোৱা প্ৰমাণ কৰিব লাগে যে যিটো কৰিব লিখিছো কুৱেশ্যনটো যি আছে তাকে চি ডি এ বিক সমুদ্ৰি খণ্ডিত কৰিছে চি ডি এ বিক কি কৰিছে সমুদ্ৰি খণ্ড কৰিছে যদি আমি ত্ৰিভুজ অ এ ডি ত্ৰিভুজ অ এ ডি আৰু ত্ৰিভুজ অ বি চি বস্তু লিখিছো এ ডিৰ লগত বি চি আমাৰ কি হৈছে এ ডিৰ লগত আমাৰ কি হৈছে ক বি সমান হয় নাই আৰু কৈছিলো কি অ এ ডি আৰু অ বি চি সমান হব অ এ ডি আৰু অ বি চি সমান হব কাৰণ এইকেইটা কি কোনকেইটা কিমান হৈ আছে নব্বৈ ডিগ্ৰী হৈ আছে হয় নাই আৰু এই কোনটোৰ লগত এই কোনটো সমান হব কাৰণ বিপ্ৰতিপ কোন হৈছে কাৰণ কি হৈছে কোৱা বিপ্ৰতিপ কোন হৈছে ত' দিয়াৰ ওপৰত আমি কি ক'ব পাৰো কোৱা এটাকে দুইটা ত্ৰিভুজ আমাৰ কি হৈছে সৰ্বসমূহ সৰ্বসম হৈ যায় আমি কি লিখিব পাৰো অ এ বিহু অ এটা চি পি চি টি বা সৰ্বিভুজৰ অংশ বুলিও তোমালোকে লিখিব পাৰা গতিকে যদি অ এযুকল টু যদি অ বি হয় ত' চি ডি এ অ বিন্দুত এ বি ৰেখাডালক কি কৰিছে আকৌ সমুদ্ৰি খণ্ডিত কৰিছে বুজি পাইছা অ বিন্দুত সমুদ্ৰি খণ্ডিত কৰিছে ত' এতিয়া আমি আগবাঢ়ো চোৱা নেক্সট কুৱেশ্যন এইটো বহুত ধুনীয়া কুৱেশ্যন হয় এইটো বহুত ধুনীয়া কুৱেশ্যন আৰু ইণ্টাৰেষ্টিং হয় কুৱেশ্যনটো চাব মন কৰিবা কুৱেশ্যন নাম্বাৰ ফাইভ কুৱেশ্যন নাম্বাৰ ফাইভ কি দিছে এল ৰেখাডাল এৰ কোন এৰ সমুদ্ৰিক আৰু বি আৰু এলৰ বি এলৰ ওপৰত যিকোনো এটা বিন্দু তাৰমানে যিডাল এল ৰেখা দিয়া আছে এই এল ৰেখাডাল এংগল এৰ কি কৰিছে সমুদ্ৰিক খণ্ডক মানে সমুদ্ৰিক খণ্ডক মানে কি এই এংগলটোক দুটা ভাগত ভাগ কৰিছে দুটা সমান ভাগত ভাগ কৰিছে এংগল এটোক কি কৰিছে ক দুটা সমান ভাগত ভাগ কৰিছে অকে চাবা এইবাৰ বিৰ পৰা এ বিৰ পৰা এংগল এৰ বাহু দুডাল হয় বি পি আৰু বিকিউ ত বি পি আৰু বিকিউ আমাৰ কি কৰিলে ক দুডাল লম্বত আনিলে অকে যদি দুডাল লম্বত আনিছে এই চিনটোতে গম পাইছে ইয়াত এটা নব্বৈ ডিগ্ৰী বনাইছে ইয়াত এটা নব্বৈ ডিগ্ৰী বনাইছে বুজি পাইছেনে এতিয়া আমাক দেখাব গে দিছে চোৱা এ পি বি এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজক লগত আমাক কি দেখা পৰিছে সমান দেখা পৰিছে হয়নে সমান দেখুৱাব পৰিছে ত' চাবা এইটো চোৱা চোৱা কি হব যিহেতু এইটো নব্বৈ ডিগ্ৰী এইটো নব্বৈ ডিগ্ৰী ত' এইটো ত্ৰিভুজৰ এই কোনটো নব্বৈ ডিগ্ৰী হব এই ত্ৰিভুজটোৰ এই কোনটো নব্বৈ ডিগ্ৰী হব বুজি পাইছে কথাটো হয় আৰু এই কোনটোৰ লগত এই কোনটো আমাক কি দিয়া আছে ক সমান দিয়া আছে আৰু দুইটা ত্ৰিভুজৰ যদি চাও এ বি টো আমাৰ কি হৈ যাব কোৱা যিটো আমাৰ এ বি আছে এ বি টো আমাৰ সাধাৰণ বাহু হৈ যাব ত কোন কোন বাহু মতে বাহু মতে দুইটা ত্ৰিভুজ হৈ যাব সৰ্বসম দিয়া আছে এল ৰেখাডালে এইখিনি কুৱেশ্যনটো যি আছে সেইখিনি লিখি লবা আৰু অকে কুৱেশ্যনটো যি আছে সেইখিনি লিখি লবা ত' আমি কি কৰিব লাগে যে প্ৰমাণ কৰিব লাগে যে এ পি বি সৰ্বসমূহ আমি কি দেখাব লাগে এ কিউ বি দেখাব লাগে আৰু বি পি যুগতো বিকিউ দেখাব

এ পি বি ৰ লগত সৰ্ব সম কিয় কাৰণে হল এংগল এংগল মানে কু কো বাহুমতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ গ'ল কোৱা সৰ্ব সময় হয় নাই যদি সৰ্ব সময় সময় কব পাৰো যে আমি কি কব পাৰো যে সৰ্বসম ত্ৰিভুজৰ কোনবোৰ মানে অনুৰূপ কোন আৰু অনুৰূপ বাহুবোৰ আমাৰ সমান হয় নাই যদি সমান হয় ইয়াতে আমি কি কব পাৰিম চবা বি পিৰ লগত এই বি পিৰ লগত আমাৰ বিকিউটো কি হৈ যাব সমান হৈ যাব বি পিৰ লগত আমাৰ এইটো বি কিউ দেই বি কি আমাৰ কি হৈ যাব কোৱা সমান হৈ যাব হয় নাই কাৰণ এইটো এই বাহুটোৰ লগত এই বাহুটো আমাৰ কি হৈ আছে কোৱা অনুপ বাহু হৈ আছে বস্তুখিনি বুজি পাইছা হয় নাই বাহু সৰ্বকৌম ত্ৰিভুজৰ অনুৰূপ বাহু হৈ আছে নেক্সট আমাক কি দেখুৱাব দিছে যে নেক্সট আমাক কি কৈছিলে যে নাইবা নাইবা আমাক কি কব দিছে চোৱা বি এৰ পৰা সম বাহু এংগল এৰ বাহু দুৱাৰ পৰা সমদুৰবৰ্তিত আছে আৰে এইমাত্ৰ আমি গমেই পালোঁ যে এইমাত্ৰ আমি গমেই পালোঁ যে কি গম পালোঁ যে এই দুটা আমাৰ সমান হয় ত' সমান যদি হয় আমাৰ কি হ'ব কোৱা এই বাহুটো যিটো বাহু আছে এ কিউ বাহু আৰু এ পি বাহু এ কিউ বাহুৰ পৰা বি পইণ্টটো আমাৰ কি হ'ব কোৱা বি পইণ্টটো যিমান দূৰত আছে এ পি বাহুৰ পৰা বিউ পইণ্টটো কি আছে কোৱা সিমান দূৰতে আছে বুজি পাইছা তোমালোকে বুজি পাইছা যদি বুজি পাইছা তোমালোকে ধুনীয়াকৈ এটা লাইক কৰি দিবা আৰু তোমালোকে এইটো প্ৰমাণটো লিখি লোৱা এক মিনিট ৰবা প্ৰমাণটো ধুনীয়াকে লিখি লোৱা এইটো প্ৰমাণটো ধুনীয়াকে হৈ গল এইখিনি দিয়া আছে আৰু অলপ দেখাই দিছো চবা এইখিনি প্ৰমাণটো ধুনীয়াকে লিখি লে লিখিল চাবাটো আগবাঢ় কুৱেশ্যন সাত কুৱেশ্যন নম্বৰ সাত ভালদৰে মন কৰিবা এইটো বহুত ধুনীয়া কুৱেশ্যন হয় ভালদৰে মন কৰিবা কি দিছে এ বি এডাল ৰেখা খণ্ড আৰু পি ইয়াৰ মধ্যবিন্দু কি বুলি কৈছে কোৱা সমান হ'ব তাৰমানে আমি কি ক'ব পাৰো কোৱা এ পি ইজু ইয়াৰ পৰা কি ক'ব পাৰিম কোৱা এ পিৰ লগত আমাৰ কি হব ক বি পি সমান হৈ আছে হয়নে কাৰণ পি বিন্দুটো এ বিৰ মধ্যবিন্দু হৈ আছে এইখিনি ঠিকে আছে নেক্সট চাবা নেক্সট কি দিছে এ বি একেফালে থকা ডি আৰু ই দুটা বিন্দু কি দিছে কোৱা এ বি একেফালে থকা ডি আৰু ই দুটা কি দিছে কোৱা দুটা এনে বিন্দু যাতে এংগল বি এ ডিৰ লগত এংগল বি এ বি কি হয় কোৱা সমান হয় কি দিছে কোৱা এংগল বি এ ডি মন কৰা কোনটো হয় বি এ ডি একটো বি এ ডি এই কোনটোৰ লগত আৰু এংগল এ বি এ এই কোনটো আমাৰ কি বুলি কৈছে সমান বুলি কৈছে আৰু কি কৈছে কোৱা ই পি এ ই পি এ মানে এই কোনটোৰ লগত এই কোনটো আমাৰ কি বুলি কৈছে কোৱা সমানে এতিয়া আমি কি দেখুৱাব লাগে যে এংগল ডি এ পি এংগল ডি এ পি নথ এংগল ত্ৰিভুজ ডি এ পিৰ লগত ত্ৰিভুজ ই বি পি আমাক কি দেখুৱাব লাগে কোৱা সমান আমি কি দেখুৱাব লাগে সমান দেখুৱাব লাগে চোৱা এতিয়া প্ৰমাণটো চোৱা ধুনীয়াকে প্ৰমাণটো চোৱা ধুনীয়াকৈ প্ৰমাণটো চোৱা তোমালোকে দিয়া আছে পি এ বি ৰেখাখণ্ডৰ মধ্যবিন্দু অলপমান দাসটো বেয়া হৈছে ইগন কৰিবা তোমালোকে বুঢ়ীয়ে কিতাপৰ পৰা লিখি ল'বা ঠিক আছে ডি আৰু ই এ বিৰ একেফালে থকা দুটা বিন্দু যাতে এইখিনি আমাক কুৱেশ্যনটোতে দিয়া আছে তো প্ৰমাণ কৰিব লাগে যে এইটো আমি কি কৰিব লাগে প্ৰমাণ কৰিব লাগে তো প্ৰমাণটো চাবা প্ৰমাণটো চোৱা প্ৰমাণটো চোৱা কি চোৱা ডি এ পি আৰু ই বি পি এ পি ইযুগ টু বি পি হয়নে নহয় চোৱা এ পি ইযুগল টু বি পি কাৰণ পিটো যেনে মধ্যবিন্দু হয় ঠিক আছে নেক্সট চোৱা পি এ বি মধ্যবিন্দু লিখি থৈ দিছো ডি এ পি ইযুগলটো ই বি পি আমাক দিয়া আছে দিয়া আছিলে নাই যে ডি এ পি তাৰমানে এই এই কোনটোৰ লগত এই কোনটো আমাক কি সমান দিয়া আছিলে দিয়া আছে লিখি দিছো আমাক কৈছে যে ই পি এ সমান আমাক কি দিছে কোৱা ই পি এৰ লগত আমাক কি সমান দিছে ডি পি বি ডি পি বি ঠিক আছে এই কোনটোৰ লগত যদি এই কোনটো সমান হয় চাবা মন কৰিবা যদি এংগল ই পি এৰ লগত মই যদি মই যদি ই পি ডি টো যোগ কৰি দিওঁ এইফালে ই পি ডি যদি যোগ কৰোঁ এইফালেও কি কৰিব লাগিব কোৱা ই পি ডি যোগ কৰিব লাগিব হয়নে তেতিয়া আমাৰ সমান হৈ থাকিব ই পি ডি যোগ কৰিব লাগিব মানে কি ক'ব বিচাৰিছোঁ যদি তোৰ লগত তোৰ সমান হৈ থাকে যদি তুমি তোৰ লগত এক যোগ কৰা তোৰ লগত যদি এক যোগ কৰো এইফালে তোৰ লগত এক যোগ কৰিলে আমাৰ কি হৈ থাকিব সমান হৈ থাকিব বস্তুটো বুজি পাইছানে ত' মই কি কৰিলো যে ই পি এৰ লগত আমি কি কৰিলো ই পি ডি টো যোগ কৰি দিলো তাৰমানে এইটো কোন চোৱা তাৰমানে আমাৰ এই কোনটো আমি কি কৰি দিলো যোগ কৰি দিলো ই পি এৰ লগত ই পি এৰ লগত ই পি ডিটো আমি যোগ কৰি দিলো যদি যোগ কৰি দিলো যোগ কৰি পিছত কি পাম চাবা যদি এই কোনটোৰ লগত এই কোনটো যোগ কৰি পাম এই গোটেই কোনটো আমি কি লিখিব পাৰো কোৱা এংগল এ পি ডি লিখিব পাৰো পাৰো হয় আৰু যদি এই কোনটোৰ লগত যদি এই কোনটো যোগ কৰো এই গোটেই কোনটো পাম এই গোটেই কোনটো আমি কি লিখিব পাৰো কোৱা বি পি ই লিখিব পাৰো আমি কি লিখিব পাৰো কোৱা বি পি ই লিখিব পাৰো হয়নে ত এই দুটা ত্ৰিভুজ যদি আমি লওঁ এইটো ত্ৰিভুজ ই পি বি আৰু ডি পি এ ত্ৰিভুজ দুটা যদি লওঁ এই কোনটোৰ লগত এই কোনটো সমান এই কোনটোৰ লগত এই কোনটো সমান অলপ খেলি মেলি হৈ গৈছে ত মই সেই তালৈ যাওঁ কুৱেশ্যনটোলৈ যাওঁ চোৱা চোৱা এই কোনটোৰ লগত এই কোনটো সমান এইটোৰ লগত এইটো সমান দিয়া আছে এই বাহুটোৰ লগত এই বাহুটো সমান আৰু আমি কি পালো চোৱা এই কোনটোৰ লগত এই কোনটোৰ লগত এই কোনটো আমাৰ কি হৈ গল কোৱা সমান হৈ গল ত কোন বাহু কোন মতে দুইটা ত্ৰিভুজ আমাৰ কি হৈ যাব কোৱা সৰ্বসম হৈ যাব যদি দুইটা ত্ৰিভুজ আমাৰ সৰ্বসম হ'ব যদি আমাৰ দুইটা ত্ৰিভুজ আমাৰ সৰ্বসম হয় তেতিয়া আমি কি ক'ব পাৰিম যে এ ডি এ ডি বাহুটো আমাৰ কি হ'ব কোৱা এ ডিৰ অনুপত কি আছে কোৱা ই বি বাহুটো আছে তো এ ডি আৰু ই বি আমাৰ কি হৈ যাব সমান হৈ যাব কাৰণ আমাৰ কি হ'ব কোৱা চি পি চি টি চি পি চি টি মতে কি হৈ যাব কোৱা সমান হৈ যাব ঠিক আছে ত' তোমালোকে প্ৰুফটো ধুনীয়াকৈ ইয়াৰ পৰা লিখি লোৱা তোমালোকে প্ৰুফটো ধুনীয়াকৈ ইয়াৰ পৰা লিখি লোৱা অলপমান সৰু কৰি দিছোঁ ইয়াৰ পৰা ধুনীয়াকৈ লিখি লোৱা ঠিক আছে ত' এইখিনিলৈ প্ৰমাণ কৰিব লাগে যে এইখিনি ধুনীয়াকৈ লিখা ঠিক আছে তাৰপিছত পজ কৰি ভিডিঅ'টো ধুনীয়াকৈ লিখা তাৰপিছত এইখিনি প্ৰমাণ কৰি পেলাই পালোঁ যে এইখিনি প্ৰমাণখিনি এইখিনি ঠিক আছে প্ৰমাণখিনি অলপমান ডাঙৰ কৰি দিছোঁ মই চাই লোৱা ঠিক আছে অ'কে ত' যদি তোমালোকে এই ভিডিঅ'টো ভাল পাইছা তোমালোকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা আগলৈ মই ত্ৰিভুজৰ তোমালোকক এনেদৰে ভিডিঅ' বনাই বনাই দি থাকিম ঠিক আছে আৰু ধুনীয়াকৈ তোমালোকৰ যিবোৰ চলিউচন যিবোৰ মানে অনুশীলনী আছে অনুশীলনীবোৰ তোমালোকক মই কৰি কৰি গৈ থাকিম ঠিক আছে যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিবা আৰু এটা কথা কৈ দিওঁ তোমালোকক যদি ভাবিছা কোনোবা কোনোবা এটা চেপ্তাৰ তোমালোকৰ অতিকৈ দৰকাৰ হৈছে তোমালোকে কমেণ্টত কমেণ্ট কৰি জনাই দিয়া তেতিয়া মই সেই চেপ্তাৰটো তোমালোকক আগতীয়াকৈ কৰি দিবলৈ মই ট্ৰাই কৰিম ঠিক আছে হয় যদি তোমালোকে ভিডিঅ'টো ভাল পাইছা মূৰত শ্বেয়াৰ কৰি দিবা আৰু যদি এই ভিডিঅ'টো যিখিনি আমি চলিউচন আছে এইখিনি যদি তোমালোকক পি ডি এফ আকাৰে লাগে তো আমাৰ ডেছক্ৰিপশ্যনত এটা নাম্বাৰ দিয়া থাকিব সেই নাম্বাৰটো হোৱাটছএপ কৰিবা মই এই পি ডি এফটো তোমালোকক হোৱাটছএপত মই কি কৰি দিম কোৱা শ্বেয়াৰ কৰি দিম একো পইচা দিব নালাগে চ' ফ্ৰী অফ কষ্ট খালি তোমালোকে ভালদৰে পঢ়া শুনা কৰা পঢ়া শুনা কৰি পেলাই আমাক বেলেগ একো নালাগে ৰিজাল্টটো ভাল হিচাপে ভাল কৰি দেখুৱাই দিয়া ঠিক আছে ত' আজিলৈ ইয়াতে সামৰণি মাৰিছো যদি নতুনকৈ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধুবৰ্গ মাজত শ্বেয়াৰ কৰি দিবা আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিবা ঠিক আছে ত' ইয়াতে সামৰিছো বাই বাই